নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং 18 মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে পাৰাস্তম্ভ উৎকট গৰমৰ বাবে ৰাজ্যৰ কেইবাখনো জিলা থলনি কৰা হৈছে বিদ্যালয়ৰ সময়সূচী জৰহাট মাজুলীত সময়ৰ হলনি কৰা হৈছে পাঠদানৰ প্ৰচণ্ড গৰমৰ বাবে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান প্ৰাক প্ৰাথমিকত পুৱা 8 বজাৰ পৰা 12:30 বজালৈ পাঠদান মধ্য প্ৰাথমিক বিদ্যালয়ৰ 8 বজাৰ পৰা 1 বজালৈ পাঠদান আৰু উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 1:30 মিনিটলৈ হ'ব পাঠদান মাজুলীত 27 মেৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা জাৰি কৰাৰ লগতে 1 জুনৰ পৰা জৰহাটৰ প্ৰতিখন বিদ্যালয়লৈ এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে ইপিনে প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰৰ বিদ্যালয়ত 3 বাৰকৈ পানী খোৱাৰ ছুটি দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰাৰ্থনা সভা মুকলি স্থানৰ পৰিৱৰ্তে শ্ৰেণীকোঠা বা বাৰাণ্ডাত কৰাৰ নিৰ্দেশ শিক্ষা বিভাগৰ কিয়নো শেহতীয়াকৈ ৰাজ্যত বৃদ্ধি পাইছে তাপমাত্ৰা আজিৰ দিনটোত সৰ্বাধিক 37 ডিগ্ৰী স্পৰ্শ কৰিব গুৱাহাটীত তাপমাত্ৰাই আজি গুৱাহাটীত 37 ডিগ্ৰী স্পৰ্শ কৰাৰ লগতে শনিবাৰলৈ গুৱাহাটীত পাৰাস্তম্ভ ঊৰ্ধমুখী হোৱাৰ সম্ভাৱনা আছে শনিবাৰে পাৰাস্তম্ভ 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত স্পৰ্শ কৰাৰ আশংকা কৰা হৈছে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ প্ৰায় প্ৰতিখন জিলাতে বৃদ্ধি পাইছে তাপমাত্ৰা প্ৰচণ্ড গৰমে দহিব ৰাজ্যবাসীক গুৱাহাটীৰ তাপমাত্ৰা আজি 37 ডিগ্ৰী চেলচিয়াছ স্পৰ্শ কৰিব যদিওবা 37 ডিগ্ৰী চেলচিয়াছ হ'ব হিউমিডিটিৰ কাৰণে এই তাপমাত্ৰা আপোনাৰ 39 বা 40 ডিগ্ৰী পৰ্যন্ত অনুভৱ হ'ব পাৰে আৰু অহা শনিবাৰ পৰ্যন্ত ক্ৰমাৎ ঊৰ্ধমুখী হ'ব পাৰাস্তম্ভ কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ আৰু আঞ্চলিক বৰ্জাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ এই আগজাননী তথা সতৰ্কবাণী ইতিমধ্যে আজি পুৱাৰে পৰাই ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে সূৰ্য দেৱতাই সমান্তৰালকৈ পাঠদানৰ সাল সলনি কৰা হৈছে সময়ৰ কামৰূপ মেট্ৰ'ত 3 বাৰকৈ পানী খোৱাৰ বাবে বিৰতি দিয়াৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে আনহাতে যোৰহাটত পুৱা 8 বজাৰ পৰা মাজুলীত পুৱা 8 বজাৰ পৰা হ'ব পাঠদান প্ৰক্ৰিয়া যোৰহাট মাজুলীত সলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময় প্ৰচণ্ড গৰমৰ বাবে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান প্ৰাক প্ৰাথমিকত পুৱা 8 বজাৰ পৰা 12:30 বজালৈ পাঠদান মধ্য প্ৰাথমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 1 বজালৈ পাঠদান উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 1:30 বজালৈ হ'ব পাঠদান মাজুলীত 27 মেৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে আৰু 1 জুনৰ পৰা যোৰহাটৰ প্ৰতিখন বিদ্যালয়ত এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰৰ বিদ্যালয়ত 3 বাৰকৈ পানী খোৱাৰ বাবে বিৰতি দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰাৰ্থনা সভা মুকলি স্থানৰ পৰিৱৰ্তে শ্ৰেণীকোঠা বা বাৰাণ্ডাত কৰাৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে আৰু এনেদৰে ক্ৰমাৎ ঊৰ্ধমুখী হৈছে তাপমাত্ৰা বৰ্ধিত তাপমাত্ৰা চিন্তাত পেলাইছে ৰাইজক যেন অগ্নি বৰষিব আজিৰ দিনটোত গৰমত এনেকুৱা এটা অনুভৱ হ'ব আৰু এই কথা ইতিমধ্যে বৰ্জাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে আজি 37 ডিগ্ৰী স্পৰ্শ কৰাৰ লগতে অহা শনিবাৰে পাৰাস্তম্ভ 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত হ'ব বুলি এই মুহূৰ্তত আগজাননী সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰাজপথক মৰণ ফাণ্ড গুৱাহাটীত কিলাৰ হাইৱেত পৰিণত হৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শেহতীয়াকৈ জালুকবাৰীৰ পৰা খানাপাৰালৈ ৰাষ্ট্ৰীয় ঘাইপথত ধাৰাবাহিকভাৱে সংঘটিত হ'বলৈ ধৰিছে পথ দুৰ্ঘটনা বুধবাৰেও বৰাগাঁৱত অচিনাক্ত দ্ৰুতবেগী বাহনৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী পথচাৰীৰ ঘটনাস্থলীতে মৃত্যু হোৱা লোকজনৰ নাম জয়ন্ত বড়ো তীব্ৰবেগী বাহনে মহতিয়াই নিয়ে জয়ন্ত বড়োক খুন্দিয়াই ঘটনাস্থলীৰ পৰা পলায়নৰ চেষ্টা চলাইছিল গাড়ী চালকে কিন্তু স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে জব্দ কৰে গাড়ীখন ৰাস্তা পাৰ হোৱাৰ সময়ত গাড়ীখনে জয়ন্ত বড়োক খুন্দিওৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে উল্লেখযোগ্য যে মঙলবাৰে সন্ধিয়া গড়চুকত সুৰামত্ত চালকে মহতিয়াই নিছিল যুৱতীৰ স্কুটি আমি দুটা দুৰ্ঘটনাৰ দৃশ্য দেখুৱাইছোঁ এটা মঙলবাৰৰ দুৰ্ঘটনা য'ত নেকি এখন মহিন্দ্ৰা XUV 300 বাহনে প্ৰচণ্ড জোৰে মহতিয়াই লৈ গৈছিল এখন স্কুটি য'ত আছিল দুগৰাকী যুৱতী আৰোহী ইয়াৰে এগৰাকী যুৱতীয়ে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে কুন্তী দাস নামৰ এপল' এক্সেল কেয়াৰ হস্পিটেলৰ ছিকিউৰিটি গাৰ্ডৰ কাম কৰিছিল যুৱতীগৰাকীয়ে ঘটনাত গুৰুতৰভাৱে আহত হৈছে একেখন হস্পিটেলৰে আন এগৰাকী কৰ্মচাৰী মামণি বৰা সম্প্ৰতি এক্সেল কেয়াৰ হস্পিটেলৰ ICUত চিকিৎসাধীন হৈ আছে মামণি বৰা উল্লেখযোগ্য যে বিগত এটা সপ্তাহত পথ দুৰ্ঘটনাই প্ৰাণ কাঢ়ি নিছে 5 জন লোকৰ
2024 চনৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহতে এই ৰাষ্ট্ৰীয় ঘাইপথছোৱাত মৃত্যু হৈছিল 11 জনকৈ লোকৰ। যানবাহন আৰক্ষীৰ গাফিলতিৰ বাবে মহানগৰীত ধাৰাবাহিক দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ একাংশৰ। কিলাৰ হাইৱেত ধাৰাবাহিকভাৱে সংঘটিত দুৰ্ঘটনাই এতিয়া আতংকিত কৰি তুলিছে মহানগৰীৰ দক্ষিণ পাৰৰ বাসিন্দাক। এটাৰ পিছত আনটো ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এয়া মঙলবাৰৰ দুৰ্ঘটনাৰ দৃশ্য আমি দেখুৱাইছো। এখন মহিন্দ্ৰা XUV 300 বাহনে মহতিয়াই নিছিল দুই মহিলা স্কুটি আৰোহীক। ইয়াৰে এগৰাকী মহিলা ইতিমধ্যে প্ৰাণ হেৰুৱাইছে, আনগৰাকী মহিলা চিকিৎসাধীন। আনহাতে টিভিৰ সোঁপিনে এয়া বুধবাৰৰ নিশাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছো। দুৰ্ঘটনাৰ দৃশ্য ৰঙা ৰঙৰ এই তীব্ৰবেগী ছুইফ্ট বাহনখনে খুন্দিয়াইছিল এজন পথচাৰীক। পথ পাৰ হ'বলৈ লোৱাৰ সময়তে তীব্ৰবেগত অহা এই ছুইফ্টখনে খুন্দিয়াই পলায়নৰ চেষ্টা চলাইছিল, যদিও ৰাজ্য তৎপৰতাত কৰায়ত্ত কৰিবলৈ সক্ষম হয় বাহনখনৰ চালকক। লগতে বাহনখনো জব্দ কৰিবলৈ সক্ষম হয়। এই ৰঙা ৰঙৰ ছুইফ্টখনৰ খুন্দা জয়ন্ত বড়ো নামৰ এজন লোকে প্ৰাণ হেৰুৱাইছে। ফেব্ৰুৱাৰী মাহত 11 জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল কিলাৰ হাইৱেত। আৰু কিলাৰ হাইৱেত পৰিণত হোৱা এই পথছোৱাত বিগত এটা সপ্তাহত 5 জনকৈ লোকে হেৰুৱাইছে প্ৰাণ। এক প্ৰকাৰ এতিয়া দক্ষিণ পাৰৰ লোকৰ বাবে কিলাৰ হাইৱে যেন আতংকত পৰিণত হোৱা পৰিলক্ষিত হৈছে। দীৰ্ঘদিন ধৰি দুৰ্ঘটনা অব্যাহত আছে এই পথছোৱাত। যান বাহন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত বাৰে বাৰে কিয় ব্যৰ্থ হৈছে আৰক্ষী, সেই প্ৰশ্ন এতিয়া ৰাইজৰ। তীব্ৰবেগত যান বাহন চলোৱা হয় এই পথছোৱাত। তীব্ৰবেগী বাহনসমূহক নাকি লগোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ বিহিত পদক্ষেপ গ্ৰহণ কৰা নাই যান বাহন আৰক্ষীয়ে, আৰু যাৰ পৰিণতিত এনেদৰে এটাৰ পিছত আনটো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। কি ডাম্পাৰৰ দৌৰাত্ম, কি ট্ৰাকৰ দৌৰাত্ম, বা বাকী বাহনসমূহৰ দৌৰাত্ম, বিশেষকৈ কেইবাখনো উড়ন সেতু মুকলি কৰা হৈছে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথছোৱাত। উড়ন সেতু মুকলি কৰাৰ পিছতে এতিয়া যান বাহনসমূহৰ গতিবেগ পুনৰ তীব্ৰবেগী হোৱা পৰিলক্ষিত হৈছে, আৰু যাৰ পৰিণতিতে সংঘটিত হৈছে এটাৰ পিছত আনটো ভয়ংকৰ দুৰ্ঘটনা। আৰু এই ৰাজপথত মৰণ ফান আৰু কিমানজনে প্ৰাণ হেৰুৱাব লাগিব, কিমানজন ঘূনীয়া হ'ব লাগিব, সেয়াই হৈছে এটা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। সতীৰ্থ সাংবাদিক উৎপল হালুৰ সৈতে আমি সংযুক্ত হৈছোঁ। উৎপল, বিগত এটা সপ্তাহত 5 জন লোকে প্ৰাণ হেৰুৱাইছে, ফেব্ৰুৱাৰী মাহত 11 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে, এতিয়া দক্ষিণ পাৰৰ বাসিন্দাৰ বাবে আতংকত পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথছোৱা। ৰাজপথৰ এই মৰণ ফান আৰু কিমান দিনলৈ চলিব? ৰাজপথত সন্ত্ৰাস চলোৱা যান বাহন নিয়ন্ত্ৰণ কৰিব পাৰিবনে আৰক্ষী? হয় চাওক জয়ন্ত, আমি সেই কথা যদি বিৱৰণ দিবলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব, বিশেষকৈ যেতিয়া এই মাৰ্চ মাহত এই ৰাজপথছোৱা মুকলি কৰি দিছিলে ৰাষ্ট্ৰীয় ঘাইপথছোৱা, 5খনকৈ দলং আছে জালুকবাৰীৰ পৰা খানাপাৰালৈকে, আৰু 21 কিলোমিটাৰ এই দৈৰ্ঘ্যৰ পথছোৱাত যদিহে চোৱা যায় উড়ন সেতু মুকলি কৰাৰ পিছতে যদি চোৱা যায় বাহনসমূহ তীব্ৰবেগত আহে, আৰু পূৰ্বে 4 লেন আছিলে এতিয়া 6 লেন হৈছে। 6 লেন হোৱাৰ পিছত যি ধৰণৰ নিয়ন্ত্ৰিত গতিবেগ থাকিব লাগে বা নিৰ্ধাৰণ কৰিব লাগে তেনেধৰণৰ গতিবেগ নিৰ্ধাৰণ কৰা হোৱা নাই। আৰু যোৱাকালি এটা দুৰ্ঘটনা হৈছে য'ত এগৰাকী যুৱকে পথচাৰীয়ে ৰাজপথ পাৰ হওঁতে তেওঁ মৃত্যুমুখত পৰিবলগীয়া হৈছিলে। আৰু ঠিক একেদৰে ফেব্ৰুৱাৰী মাহৰ পৰা যদি আমি ডাটা দিওঁ, ফেব্ৰুৱাৰী মাহৰ মাত্ৰ এটা সপ্তাহতে, ফেব্ৰুৱাৰী মাহৰ শেষৰটো সপ্তাহ আছিলে, আৰু সেই শেষৰটো সপ্তাহত 7টা দিনত 11 জনকৈ লোকে অকল লালুংগাঁৱৰ পৰা জালুকবাৰী এইখিনি ঠাইতে নিহত হোৱা পৰিলক্ষিত হৈছিলে, য'ত এগৰাকী উদীয়মান খেলুৱৈ নিহত হৈছিলে যাৰ নাম আছিলে দীপাংকৰ পাংক ওৰফে ৰংপি। তেখেতে ভাল খেল খেলিছিলে, ক্ৰিকেট দলৰ এটা অসমৰ গৌৰৱ আছিলে, তেওঁৰ নিচিনা এজন খেলুৱৈ ঢুকাইছিলে, আৰু সমান্তৰালভাৱে এগৰাকী শিল্পীও সেই দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰিছিলে। আৰু আজি যদি আমি সেই বিষয়ে বিশ্লেষণ কৰোঁ বা আপোনাৰ জৰিয়তে আলোচনা কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজপথত প্ৰত্যেক দিনে দলঙৰ ওপৰত দলং উদঘাটনহে কৰিছে, কিন্তু দলংসমূহ উদঘাটন কৰাৰ পূৰ্বে যিসমূহ ষ্ট্ৰীট লাইট আছে বা যি ধৰণৰ ৰিফ্লেক্টিভ লাইট আছে সেইসমূহ নিয়ম মানিছে নে নাই সেইসমূহ কিন্তু কেতিয়াও পৰীক্ষা কৰি চোৱা নাই। এই মুহূৰ্তত মই সৰুসজাইৰ সমীপত আছোঁ আৰু সতীৰ্থই দেখুৱাব যে এই যি ডিভাইডাৰ আছে, ডিভাইডাৰত কোনো ধৰণৰ ৰিফ্লেক্টিভ লাইট নাই, সমান্তৰালভাৱে ষ্ট্ৰীট লাইট নাই, আৰু যিখিনি ডিভাইডাৰ দেখিবলৈ পাইছে এই ডিভাইডাৰখিনি কিন্তু চাপৰ হোৱাও অন্যতম কাৰণ, যাৰ ফলত জনসাধাৰণে বা পথচাৰীয়ে এই নীতি নিয়ম নামানি ৰাজপথছোৱা পাৰ হ'বলৈ অপ্ৰাণ প্ৰচেষ্টা কৰে। আৰু তেনেকুৱা দৃশ্য আমি যোৱাকালি নিশাও সংগ্ৰহ কৰিছিলোঁ, সেইসমূহ দেখুৱাইছোঁ। আৰু এই গোটেই ষ্ট্ৰীট যদি ৰাজপথছোৱা দেখুৱায় ইয়াতে ক'তো ষ্ট্ৰীট লাইট নাই, যাৰ ফলত নিশা হ'লে ৰাজপথছোৱাত যিহেতু তলত বিটুমিন দিয়া আছে, বিটুমিনৰ কলা পোহৰ থাকে বাবে সেইসমূহ দেখি পোৱা নাযায়, যাৰ ফলতো কিন্তু এনেধৰণৰ পথ দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু এই
মুহূর্ত ধরে বাহন সমূহ দেখছে যে কিদরে তীব্র বেগত আছে এই মুহূর্ত যে দৃশ্য দেখি আছে আপনাদের টেলিভিশনের স্ক্রিনত যে অতি তীব্র বেগত আছে যত নিয়ন্ত্রণ না থাকে আমি সততে দেখো যে জেলা পরিবহন বিভাগ হোক বা যান বাহন বিভাগ হোক তখন রাজপথত ফাইনের উপর ফাইন কাটে জরিমনার উপর জরিমনা বিহে কিন্তু এই সমূহ বিষয়ত কেতিয়া গুরুত্ব আরোপ করব যে দলং নির্মাণ সংস্থা ধারিওয়ালা বুলটেকে এই গোটেখিনি যদি চা যায় প্রায় 21,000 কোটি টাকা ব্যয় সাপেক্ষে এইখানে নির্মাণ করেছিল এই নির্মাণ করার সময়সত কিয় স্ট্রিট লাইট লগা নাই এতালেক যেহেতু দলং উদ্ঘাটন হবরে আজির প্রায় তিনিমাহ সম্পাদিত হল তিনিমাহর ভিতর তো স্ট্রিট লাইট কিয় লগা নাই বা যে ধরনের রেলিং দিব লাগিছিল রেলিংয়ের উপর কাটাটা দিব লাগিছিল যাতে রাজপথসরে পথসারী পার হব না নয় কিয় সেই সময় গুরুত্ব আরোপ করা নাই এই বিষয়ে বিভাগীয় কর্তৃপক্ষ কিয় গুরুত্ব দিয়া নাই বা স্মার্ট সিটির অধীনত গুহী মহানগর স্ট্রিট লাইট লগার একটা ব্যবস্থা আসে পূর্বতে যেটা রাষ্ট্রীয় ঘাইপথ আসে যেটা নতুন রাষ্ট্রীয় ঘাইপথ যেটা বড়াই দিলে তার পিছত কিয় রাষ্ট্রীয় ঘাইপথ স্ট্রিট লাইট লগা হওয়া নাই এনেবর কারণতে কিন্তু প্রত্যেকদিনে দুর্ঘটনা সংঘটিত হয়েছে তারপরে এই মুহূর্তে নিউজ18 অসম নর্থ ইষ্টের দর্শক আপনার জড়িয়ে আহ্বান জানাইছো বা অনুরোধ করছো যে যেটা রাজপথ সকলে পার হব বিচারে তখন যাতে জেব্রা ক্রসিংরে পার হয় তার বাইরে কিন্তু এই উপরে পার হলে কিন্তু মৃত্যু অনিবার্য হয়েছে যাকালি এটা আমি দৃশ্য লাভ করছো যত তিনগুলো লোকে অত্যন্ত জীবন মরণের খেলা করে এক প্রকার পথচারী রাজপথের উপরে পার হয়েছিল যিকোনো মুহূর্ত যেহেতু বাহন সমূহ তীব্র বেগত থাকে 100 স্পিডের উপর থাকে সেহেতু কন্ট্রোল করার সুবিধা নয় যার ফলত এনেদরে পথচারী সমূহে এক প্রকার নিজের মৃত্যু নিজে আঁকালি লোলগা ঘটনা সংঘটিত হয়েছিল আর আজির একটা সপ্তাহের যদি বিবরণ দিলে উল্লেখ করেছে যে এই সপ্তাহত 5 গৰাকী লোকের মৃত্যু হয়েছে যত 2 গৰাকী মহিলার মৃত্যু হয়েছে 3 গৰাকী যুবকর মৃত্যু হয়েছে ফেব্রুয়ারি মাহর একটা সপ্তাহতে 11 জন লোকের মৃত্যুমুখত পড়েছে আর মার্চ মাহত যদি চা যায় 37 জন লোক এই কিলার হাইওয়েত মৃত্যুমুখত পড়েছে অর্থাৎ এই জানুয়ারির পর এই মুহূর্তলকে দিও যদিও জেলা পরিবহন বিভাগের কার্যালয় প্রত্যেকবারে তখন জানি করে যে দুর্ঘটনা রোধ হয়েছে বা দুর্ঘটনার মৃত্যু সংখ্যা কমিছে কিন্তু তেনেকা ধরনের নয় প্রকৃততে ঘটনাখিনি কিন্তু অল্প পৃথক ধরনের আর পরশি কঠোর আইন প্রণয়ন করা হয়েছে দুর্ঘটনা সংঘটিত করা অপরাধীর বিরুদ্ধে কঠোর আইন প্রণয়ন করা হয়েছে দুর্ঘটনা সংঘটিত করে পলায়ন করা চালকর বিরুদ্ধে কঠোর আইন প্রণয়ন করা হয়েছে কিন্তু তার পিছতো কিন্তু দুর্ঘটনা রোধ হওয়া নাই বরং এই রাষ্ট্রীয় ঘাইপথ চা দুর্ঘটনা দিনক দিনে বৃদ্ধি পাবলে ধরেছে কেতিয়া হার পাব প্রশাসন আপুনি জানাইছে গুরুত্বপূর্ণ তথ্য জানাইছে যে তিনিমাহ হয়ে গেল মুকলি হওয়ার কিন্তু এতিয়াও তাত স্ট্রিট লাইটের ব্যবস্থা করা হওয়া নাই পর্যাপ্ত আরক্ষী তাত না থাকে নাকি যান বাহন নিয়ন্ত্রণ করবলে যান বাহন আরক্ষীর সেইখিনি তৎপরতা নাই কিয় এতিয়ালৈকে হয় চাওক সেই কথাই আমি উল্লেখ করেছিলাম যে বিশেষ আরক্ষী প্রশাসনে হোক বা জেলা পরিবহন বিভাগ নামের একটা ব্যাপক ডর একটা সংস্থা আছে যত প্রত্যেকবার তখন রাজপথত নামি এক প্রকার অভিযান চলায় বাহন সমূহ জব্দ করে জরিমনার উপর জরিমনা বিহে তার বিপরীতে কিন্তু এই সমূহ বিষয় কেতিয়া দৃষ্টিগোচর হব যত এই আমি একটা জেব্রা ক্রসিং আছে এই মুহূর্তে সরু যায় ধুতি থাকে দেখাইছে এই জেব্রা ক্রসিং বলে ইয়াতে কোনো ধরনের সিন নাই এই রাজপথত যদি জেব্রা ক্রসিং হয় তার বিভিন্ন ধরনের সিন থাকব লাগে বা আজ থাকব লাগে রিফ্লেক্টিভ লাইট থাকব লাগে এই ধরনের কিন্তু ব্যবস্থা নাই এয়া হয়েছে সরু যায় সমীপর দৃশ্য যত এখন স্টেডিয়াম আছে তাতে এনে ধরনের যদি ব্যবস্থা নাই আপনি রাজপথের আর কোন স্থানত থাকবে যত এখন রাষ্ট্রীয় পর্যায়ের ক্রিকেট স্টেডিয়াম আছে রাষ্ট্রীয় পর্যায়ের খেলপথার আছে তাতে কিন্তু এই ব্যবস্থা করা হওয়া নাই তার বিপরীতে আর গোটেই রাজপথের কত এনে ধরনের ব্যবস্থা করব আপনি আবার নিজে অত্যন্ত গুরুত্বপূর্ণ আপনি জেব্রা ক্রসিংয়ের দৃশ্য দেখাইছে তাত কোনো ধরনের সাংকেতিক চিহ্ন দিয়া হওয়া নাই তাত আরক্ষী থাকিব লাগিছিল আরক্ষীও নাই তাত আজিকালি স্মার্ট সিটির কথা কোয়া হয়েছে উৎপল তথাকথিত স্মার্ট সিটিত ইতিমধ্যে যে ডিজিটেল ব্যবস্থা করা হয়েছে যে অত্যাধুনিক ক্যামেরা সংযোগের ব্যবস্থা করা হয়েছে যে ধরনের গ্রীন সিগনেল বা রেড সিগনেল লগার ব্যবস্থা করা হয়েছে সেয়া কিন্তু তাত দেখিলে পোৱা হওয়া নাই হয় চাওক সেই এন্টিগ্রেট সিস্টেমের কথা আমি তেতিয়াও সবিস্তারে প্রকাশ করেছিলাম আর এই মুহূর্তে আমি উল্লেখ করেছো যে 27 নং রাষ্ট্রীয় ঘাইপথ যেটা এটা কিলার হয়ে হিসাবে বিবেচিত হয়েছে তার প্রধান কারণটি হয়েছে কিন্তু এনে ধরনের কারণ হবে বিশেষ স্ট্রিট লাইটের অভাবের বাবে সন্ধ্যার ভাগত দুর্ঘটনা অধিক সংঘটিত হয় যার ফলে পথচারীয় পার হয় কিন্তু পথচারীও পার হব নালাগে আমি কিন্তু তেখেতসকলকো আহ্বান করেছো বা অনুরোধ করেছো যে আপনাদের এনেদরে রেলিংয়ের উপরে পার নহব আর এই যে ডিভাইডার দিয়া হয়েছে ডিভাইডারের উপর রেলিং কিয় লগা নাই বিভাগীয় কর্তৃপক্ষ থাকার পিছতো কিয় গুরুত্ব সহকারে বিষয়টি লওয়া নাই স্ট্রিট লাইট লগা নাই সাংকেতিক চিহ্ন লগা নাই বা রিফ্লেক্টিভ লাইট বিশেষ যেটা বাহন সমূহ আহে বিভিন্ন রাজপথত আপনি দেখব রঙা রঙা একটা লাইট থাকে আর সমান্তরভাবে রিফ্লেক্টিভ হবলে ইয়েলো কালারের এখন ব্যানার থাকে যত পোহর পড়লে তার উপর বৃহৎ সুরুঙা আছে প্রশাসনের আর এই বৃহৎ সুরুঙা সমূহের এয়া ভয়ানক পরিণাম যার বাবে এই 27 নম্বর রাষ্ট্রীয় ঘাইপথত এটার পিছত আনতো ভয়ানক দুর্ঘটনায় প্রাণ কাঢ়িছে বহুজনের ধন্যবাদ উৎপল লক্ষণীয় হব প্রশাসনের গা কেতিয়া লড়িব এই সমূহ সুরুঙা কেতিয়া সমাধান করিব সেই সমূহের উপর আমি দৃষ্টি রাখিম পরবর্তী সময়সাত আর অধিক খবর আগবাম উৎপল ধন্যবাদ
পৰৱৰ্তী খবৰ, মহিলা চিকিৎসকক যৌন নিৰ্যাতন চলাই বিপদত পৰিছে গোলাঘাটৰ কাৰাগাৰ অধীক্ষক। গোলাঘাটৰ কাৰাগাৰ অধীক্ষক হিতেশ চৌধুৰীৰ বিৰুদ্ধে উত্থাপন হৈছে এই গুৰুতৰ অভিযোগ আৰু সেই অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে হিতেশ চৌধুৰীক। দুদিন পূৰ্বে কাৰাগাৰ চৌহদতে যৌন নিৰ্যাতন হোৱাৰ অভিযোগ মহিলা চিকিৎসকৰ। আৱাসলৈ মতাই নি কাৰাগাৰ অধীক্ষকে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আনিলে মহিলা চিকিৎসকে। ভুক্তভোগী মহিলা চিকিৎসকে ঢেকিয়াল আৰক্ষী চকীত অভিযোগ দিয়াৰ পাছতে তৎপৰ হয় আৰক্ষী। মহিলা চিকিৎসকৰ অভিযোগৰ আধাৰতে বুধবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে কাৰাগাৰ অধীক্ষক হিতেশ চৌধুৰীক। কাৰাগাৰৰ মহিলা চিকিৎসকক যৌন নিৰ্যাতন চলাই কাৰাগাৰ অধীক্ষক গ্ৰেপ্তাৰ হোৱাৰ ঘটনা এতিয়া চৰ্চিত হৈছে গোলাঘাটত। ইফালে মহিলা চিকিৎসকৰ অভিযোগক মনে সজা আখ্যা দিছে হিতেশ চৌধুৰীৰ পত্নীয়ে। বুধবাৰে সংঘটিত হোৱা এই ঘটনাৰ দুদিন পাছত মহিলা চিকিৎসকে গোচৰ দিয়া কাৰ্যত ৰহস্যৰ গোন্ধ পাইছে পত্নীয়ে। হিতেশ চৌধুৰীৰ পত্নীয়ে মহিলা চিকিৎসকৰ বিৰুদ্ধে আনিছে প্ৰতি অভিযোগ। মিছাৰে বহুদিনৰ পৰা এটা ল'ৰা কেম্পাছটোৰ ভিতৰত সোমাই থাকে, আহে তেওঁ কোনোবা এটা সম্বন্ধীয় ভাই বুলিও কয়। তেওঁ কৈছিলে যে হেৰি দেউতা থকা কণ্ডিশ্যনত ল'ৰা চৰা সোমাবা, কথাটো বেয়া হয় নহ'লে, এই কথাটো কৈছিলে। কি হ'লে তেওঁ মানে এইফালেদি গাড়ীখন থ'ব, গেৰেজৰ ফালে থ'ব যাওঁতে আমাৰ ওচৰতে কোৱাৰ্টাৰটোত ওচৰতে তাৰমানে পৰ্দাবিলাক একদম পাতল, গতিকে তেওঁলোকে অকণমান অসংযত অৱস্থাত দেখিছে এই ডক্টৰনী আৰু তেওঁ আৰু কোনোবা এটা ল'ৰা এচিষ্টেণ্ট জেলাৰজনেও দেখিছে। তাৰপিছত তেওঁ মেছেজ আকাৰে কথাটো কৈছে যে এনেকুৱা এনেকুৱা এটা হেৰি হৈছে দেই, ইচ্যু এটা হৈছে দেই। কিন্তু তেওঁ কি কৰিলে, ৰাতি এটা চাৰে বাৰটা এটা মানত সেই ৰাতি এটা মতা মানুহৰ ঘৰত, মই মাইকীজনী নাথাকোঁ, তেনেকুৱা এটা কণ্ডিশ্যনত তেওঁ সেই ৰাতি আহিলে। আহি কথা না বাতানে কান্দি কাটি আহি তেওঁ মিষ্টাৰক একদম গপা মাৰি ধৰিলে, কান্দি কাটি ক'ব ধৰিলে যে মোক এটা চিগাৰেট দিয়ক, চিগাৰেট দিয়কচোন, মোৰ বিৰাট টেনশ্যন হৈছে, মোৰ কি হ'ব কি নহ'ব, এনেকৈ মানে হেৰি কৰিলে। এওঁ বাৰু হেৰি কৰিলে যে অলপ সান্তনা দিলে, বহিব দিলে, কিন্তু তেওঁ সোমাইছে, তেওঁ সোমাই তেওঁক গপা মাৰি ধৰিছে। আৰু এটা কথা, তেওঁক যদি গপা মাৰি ধৰিছে, তেওঁক যদি কিবা ছেক্সুৱেল হেৰাচমেণ্টে কৰিছে, তেওঁক চিঞৰিলে হয়, মই মোৰ ল'ৰাটো মই অলপ জৰ জৰকৈ পৰালে, মই আমাৰ সেই যিটো ছিকিউৰিটি গাৰ্ড আমাৰ একদম। ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত দিনক দিনে বৃদ্ধি পাইছে হাতীৰ উপদ্ৰৱ। কেতিয়াবা যদি বনৰীয়া হাতীৰ আক্ৰমণত মানুহ নিহত হ'বলগীয়া হৈছে, কেতিয়াবা মানুহৰ হাতত মৃত্যুক সাৱটি ল'বলগীয়া হৈছে বন্যা হস্তীয়ে। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ নিতৌ নিশা বনৰীয়া হাতী আহি উপদ্ৰৱ চলাইছে। বন বিভাগে হাতী খেদাৰ ব্যৱস্থা নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ওদালগুৰিৰ 2 নম্বৰ কচুবিল, ভুটিয়াচাং, হাতীগড় আদি অঞ্চলত নিশা হ'লে হাতীৰ উপদ্ৰৱ বৃদ্ধি পাইছে। বুধবাৰে নিশা সঞ্জয় বড়ো নামৰ লোকজনৰ প্ৰায় 2.5 বিঘা মাটি ৰঙালাও খেতি খাই লণ্ডভণ্ড কৰে বন্য হস্তীয়ে। হাতীৰ বাবে 2-3 লাখ টকাৰ ৰঙালাও লোকচানৰ সন্মুখীন হৈছে লোকজন। আগবঢ়াম আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন। ভাৰত ভূটান সীমান্ত অঞ্চলত বন্য হস্তীৰ সন্ত্ৰাসত নিদ্ৰাহৰণ হৈছে কৃষকসকলৰ। আৰু যিসকল কৃষকে মূৰৰ ঘাম মাটিত পেলাই তেওঁলোকৰ খেতিডৰা কৰিছিলে আৰু সেই খেতিৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে। বিঘাই বিঘাই ৰঙালাওৰ খেতি এইদৰে হাতীয়ে আহি ৰাতিটোৰ ভিতৰতে তেওঁলোকে এই হাতীয়ে আহি এই ৰঙালাওসমূহ এইদৰে খাই মেলি অত্যাচাৰ কৰিছে আৰু যাৰ ফলত এইসকল কৃষক মূৰে কপালে হাত দিব লগা হৈছে। কাৰণ এই শ্ৰমজীৱী কৃষকসকলৰ তেওঁলোকৰ এটাই সপোন, ৰঙালাওটো পকিলেহেঁতেন তাৰ পৰা তেওঁলোকে বিক্ৰী কৰিব পাৰিলেহেঁতেন। কিন্তু ৰঙালাওসমূহ ঠিক পকিবলৈ আৰম্ভ কৰাৰ সময়তে জাক জাক হাতী আহি এইদৰে আচলতে এই কমপ্লিট প্ৰায় 6-7 বিঘাতকৈ অধিক মাটিত এইদৰে আহি পেলাই সন্ত্ৰাস চলায়। ইয়াতে এটাও ৰঙালাও নাই, সকলো ৰঙালাও খাই পেলালে আৰু যাৰ ফলত মূৰে কপালে হাত দিব লগা হৈছে এইসকল কৃষক। মই পোনে পোনে কৃষকজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। দাদা, আপোনাৰ নামটো? মোৰ নাম সঞ্জয় বড়ো। আপুনি পঢ়া শুনা কিমান কৰিছে? মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ। আপোনাৰ কিমান মাটি অত্যাচাৰ কৰিলে হাতীয়ে, ৰঙালাও কিমান মাটি খালে? মোৰ বৰ্তমান ইয়াতে টোটেল মোৰ 16 বিঘা মাটি আছিলে, তাৰে মই 12 বিঘা মাটি মই ৰঙালাও খেতি কৰিছিলোঁ, তাৰে প্ৰায় 6 বিঘা মাটিত হাতীয়ে অলৰেডি ধ্বংস কৰি পেলাইছে, খাই পেলাইছে। ইয়াতে আপুনি অলপো ৰঙালাও নাপাব, প্ৰায় শেষে হৈছে বুলি ক'ব লাগিব আৰু। এনেই হ'লে আপুনি কিমানমান টকা পালেহেঁতেন এই ৰঙালাওখিনি যদি ভালদৰে বিক্ৰী কৰিব পাৰিলে? এনেই বিক্ৰী কৰিলে মোটামুটি মই 3 লাখৰ ওপৰত টকা পালোঁ। ইয়াতে হাতী প্ৰতিদিনে আহে? প্ৰতিদিনে আহে। হাতীৰ উদ্ধাৰ একো ব্যৱস্থা ফৰেষ্টে নকৰে নেকি, বন বিভাগে নকৰে নেকি? তেওঁলোকক খবৰ দিলে আহি যায়, কিন্তু মানে যিমান সময়লৈকে তেওঁলোকে ডিউটি দিব লাগে তেনেকৈ ডিউটিটো দিব নোৱাৰে। কাৰণ বৰ্তমান যিটো অৱস্থাত হাতীবিলাক আহিছে, জাকে জাকে বেলেগ বেলেগ দল হৈ আহে, এটা দল খেদি দিয়াৰ পিছতে আৰু অন্য এটা দল আহি পায়, তেনেকুৱাকৈ মানে গোটেই ৰাতি দৌৰ ৰাখিলেহে গোটেই মানে খেতি দ্বাৰা বচাব পাৰে আৰু। এইবাৰ আপুনি এই খেতি খেতিডৰা কৰোঁতে কিমানমান টকা খৰচ হৈছিলে? এইখিনি মাটি খেতি কৰোঁতে মই নাই বুলিও মানে 1,20,000 টকা খৰচ হৈছিলে। এতিয়া আপুনি সেই 1,20,000 টকা উঠিবনে নাই আপোনাৰ? তেনেকুৱাকৈ আশা এটা কৰিব পৰা নাযায় আৰু।
যি কৃষি বিভাগে কিবা খবৰ লৈছে নেকি আপোনাৰ? নাই, তেনেকুৱা কৃষি বিভাগৰ পৰা বৰ্তমানলৈ কোনো ধৰণৰ খবৰ লোৱা নাই। মই ৰঙালাওৰ উপৰিও বগৰী খেতি কৰোঁ, কাশ্মীৰী বগৰী আৰু মালটা আৰু চাইনিজ কমলা খেতি কৰোঁ, আৰু লগতে ধান খেতিটো কৰোঁ, আৰু লগতে মোৰ সৰুকৈ এটা চাহ বাগিচা এটা আছে। আমিতো ৰঙালাওৰ পৰা পইচা পোৱাৰ আশা নাই। এইটো মাই ধান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই ধান ষ্টিল, কৰেক্ট? যে লাইচেন্স, ড্ৰাইভিং লাইচেন্স, চালকৰ অনুজ্ঞাপত্ৰ দিয়াৰ এটা চৰকাৰী এটা বয়সৰ সীমা আছে, তাৰ তলত নিশ্চয়কৈ বাহন চলাবলৈ অনুমতি নাথাকে। তেনে পৰিপ্ৰেক্ষিতত বিলাসী বাহন লৈ এৰি দিছে নিজৰ কিশোৰ পুত্ৰক। এই ধৰণৰ কথা বতৰাবোৰে এতিয়া কিন্তু স্বাভাৱিকতে বহু প্ৰশ্নৰ উত্থাপন কৰিছে বিভিন্নজনে এই ধৰণৰ কথাখিনি। নিশ্চয়কৈ আমি এইখিনি সময়তে আমি নিৰ্ভয়া কাণ্ডলৈ আমি উভতি যাব লাগিব। জঘন্য বিভৎস ভাষাৰে বুজাব নোৱাৰা সেই নিৰ্ভয়া কাণ্ড আছিলে দিল্লীৰ, আৰু সেই নিৰ্ভয়া কাণ্ডৰ এজন অভিযুক্ত জুভেনাইল আছিলে, অৰ্থাৎ মাইনাৰ আছিলে, বয়স হোৱা নাছিল, 18 বছৰৰ কম আছিল। তেতিয়া এই প্ৰশ্নটো উত্থাপন হৈছিলে যে 18 বছৰৰ তলৰ হোৱাৰ বাবে, 18 বছৰৰ কম হোৱাৰ বাবে সেই ধৰণৰ নিৰ্ভয়া কাণ্ডৰ দৰে সেই ধৰণৰ জঘন্য ঘটনা এটা সংঘটিত কৰাৰ পিছতো এই যুৱকজন হাৰি যাব পাৰে কেনেকৈ? এই ধৰণৰ বহু প্ৰশ্ন, আলোচনা বহুখিনি হ'ল, বহুখিনি সাল সলনি তাৰপিছত হ'ল। জুভেনাইল জাষ্টিছ ছিষ্টেমক লৈ আচলতে বহুতেই বহুখিনি পৰামৰ্শ আগবঢ়ালে, বহুখিনি কথা উত্থাপন হ'ল, আলোচনা হ'ল, বিতৰ্ক হ'ল, বহু মঞ্চত বহু আলোচনা হোৱাৰ পিছত এইবাৰ আকৌ এই প্ৰসংগটো। প্ৰসংগটো এইবাবে কিয়নো হয়তো নিশাৰ আহাৰ গ্ৰহণ কৰি ওলাই অহা সেই যুৱক যুৱতীহালৰ যে মৃত্যু ঘটিব, তেওঁলোকৰ সেই যে ৰেষ্টুৰেণ্টখনত তেওঁলোকে যি আহাৰ গ্ৰহণ কৰিছিলে সেয়া যে তেওঁলোকৰ শেষৰটো আহাৰ হ'ব, সেয়া হয়তো তেওঁলোকে ৰেষ্টুৰেণ্টখনৰ পৰা ওলাই অহাৰ কথা সময়ত হয়তো ভবাই নাছিলে। তেওঁলোকৰ জীৱনলৈ অকালতে এই যি তেওঁলোকৰ সপোন মৰহি নিলে, অকালতে তেওঁলোকৰ যে প্ৰাণ কাঢ়ি নিলে, এই গোটেইখিনি কিহৰ বাবে হ'ল? কিয়নো 17 বছৰীয়া যুৱক, 17 বছৰীয়া এজন কিশোৰ, কিশোৰ বুলি ক'ম, কিশোৰৰ হাতত নিজৰ গাড়ীৰ চাবি দি দিছিলে পিতৃয়ে। পিতৃ ডাঙৰ ব্যৱসায়, হয়তো টকা পইচাৰ বাবে কেৰেপ নকৰে, হয়তো দামী দামী গাড়ী আছে, হয়তো আৰু আটাইতকৈ ডাঙৰ কথা আৰু এটা পোহৰলৈ আহিছে যে এই বাহনখন প্ৰায় 1600 কিলোমিটাৰমান, বাহনখন কোনো ধৰণৰ নাম্বাৰ প্লেট নোহোৱাকৈ চলিছিল, বাহনখনৰ নাম্বাৰ প্লেট নাছিল, আৰু এই বাহনখনেৰেই এই কিশোৰজনে যি ধৰণৰ ডাঙৰ ঘটনা এটা কৰিলে, দুগৰাকী লোকৰ প্ৰাণ কাঢ়ি নিয়াটো আচলতে সেয়া নিশ্চয়কৈ সহজ ঘটনা এটা নহয়। কিন্তু তাৰ পিছত যি পৰিমাণৰ শাস্তি এছে এখন, অৰ্থাৎ ৰচনা এখন লিখিবলৈ দিয়া, বা ট্ৰাফিক পুলিচৰ সৈতে চৰ্ত কেইটামান আদালতে, জুভেনাইল জাষ্টিছ বৰ্ডে কিন্তু চৰ্ত কেইটামান বান্ধি দিছে যে এইখিনি এইখিনি কৰিব লাগিব, নিজকে সলনি কৰিব লাগিব, বেয়া সংগৰ পৰা আঁতৰত ৰাখিব লাগিব, লগতে আৰু কিছু চৰ্ত বান্ধি দিয়া হৈছে যে যুৱকজনে এই যি সুৰামত্ব বা সুৰাৰ প্ৰতি আসক্তি কমাব লাগিব, এই ধৰণৰ কিছু চৰ্ত বান্ধি দিয়া হৈছে। কিন্তু সেয়া জানো পৰ্যাপ্ত? বহুতেই আচলতে এই প্ৰশ্নটোকে উত্থাপন কৰিছে। এই যি 24 বছৰীয়া যুৱক যুৱতীহাল, তেওঁলোকেতো সপোনতো ভবা নাছিলে যে তেওঁলোকৰ সকলোখিনি সন্মুখত তেওঁলোকে এই ধৰণে কৰুণভাৱে কোনোবা এজন কিশোৰৰ গতিৰ যি এটা দৌৰ, এটা স্পীডৰ যি এটা খেল, এই খেলত তেওঁলোকে প্ৰাণ হেৰুৱাব লাগিব। এতিয়া মধ্যপ্ৰদেশলৈ দুয়োগৰাকী মধ্যপ্ৰদেশৰ ভিক্টিম দুয়োগৰাকী, এতিয়া সেই ভুক্তভোগীৰ পৰিয়ালে ডাঙৰ প্ৰশ্ন কেইটামান উত্থাপন কৰিছে, আৰু সেই প্ৰশ্নকেইটা কিন্তু সচৰাচৰ অভিভাৱক হিচাপে বা সমাজৰ সচেতন ব্যক্তি হিচাপে বহুতেই উত্থাপন কৰিব যে কি ধৰণে এই কিশোৰজনক তুলি জালি ডাঙৰ কৰিছে। এই প্ৰশ্নটো পিতৃ মাতৃলৈ অভিযোগৰ আঙুলি টোৱাই উত্থাপন কৰিছে সেই ভুক্তভোগী পৰিয়ালকেইটাই। ভুক্তভোগী পৰিয়ালকেইটাই জনাইছে যে আনিছ আৰু লগতে যুৱতীগৰাকীৰ যি ধৰণে কৰুণ দুৰ্ঘটনাটোত মৃত্যু ঘটিলে, এই মৃত্যু তেওঁলোকৰ হয়তো মৃত্যুৰ বয়স তেওঁলোকৰ হোৱা নাছিলে, কিন্তু এই ধৰণৰ বায়ুগতিত অহা কোনোবা এজন যুৱকে, শব্দৰ গতিত অহা কোনোবা এজন যুৱকে মুহূৰ্ততে প্ৰাণ কাঢ়ি নিলে এই যুৱক যুৱতীহালৰ। তেওঁলোকৰ ন্যায় বিচাৰি যুৱতীগৰাকীৰ মাতৃয়ে কিছু অভিযোগ উত্থাপন কৰিছে। অভিযোগ এই ধৰণে উত্থাপন কৰিছে অশ্বিনীৰ মাতৃয়ে যে পিতৃ মাতৃ আচলতে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগে, আৰু পিতৃ মাতৃয়ে কেনেকৈ তুলি তালি ডাঙৰ কৰিছে
মাতৃগৰাকী অৰ্থাৎ ভুক্তভোগী অশ্বিনী আৰু আনিছ দুয়োগৰাকী মধ্যপ্ৰদেশৰে ঘৰলৈ এই মৃতদেহ লৈ যোৱাৰ শৱদেহ লৈ যোৱাৰ লগালগ এটা শোকাকুল পৰিৱেশ এটাৰ চাৰিওফালে সৃষ্টি হৈছিলে। মাতৃয়ে অশ্বিনীৰ এটা অভিযোগ উত্থাপন কৰিছে, এটা দাবী কৰিছে যে পিতৃ মাতৃৰ পানিশমেণ্ট হ'ব লাগে, এটা দৃষ্টান্তমূলক শাস্তি হ'ব লাগে। আৰু পুৱাই গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ। মৃতদেহটো গোপাল ছেত্ৰী নামৰ এজন লোকৰ বুলি চিনাক্ত। মৃত গোপাল ছেত্ৰীৰ পেছাত ৰং মিস্ত্ৰী। বুধবাৰে দিনৰ 11 বজাত ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল। নিশা বহু পলমকৈ লোকজন ঘৰলৈ নোযোৱাত পৰিয়ালৰ লোকে বহুবাৰ ফোন কৰিছিল। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে চিকিৎসালয়লৈ। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। এটা পুৱাই চাঞ্চল্যকৰ খবৰ। গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ হৈছে। মৃতদেহটো গোপাল ছেত্ৰী নামৰ এজন ৰং মিস্ত্ৰী বুলি চিনাক্ত কৰা হৈছে। বুধবাৰে দিনৰ 11 বজাত ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল, কিন্তু নিশা বহু পলমকৈ ঘৰলৈ নোযোৱাত পৰিয়ালৰ লোকে বহুবাৰ ফোন কৰিছিল। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে চিকিৎসালয়লৈ। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। OBC প্ৰমাণপত্ৰক লৈ কলকাতা উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়। 2010 পাছত পোৱা সকলো OBC প্ৰমাণপত্ৰ ৰদ কৰিলে কলকাতা উচ্চ ন্যায়ালয়ে। কলকাতা উচ্চ ন্যায়ালয়ৰ ৰায়ক লৈ উত্তপ্ত হৈ পৰিছে পশ্চিমবংগৰ নিৰ্বাচনী ৰাজনীতি। পশ্চিমবংগ চৰকাৰে যধে মধে মুছলমান লোকক OBC প্ৰমাণপত্ৰ দিয়াৰ অভিযোগ আনিছে BJPয়ে। মুছলমান ভোট বেংকৰ সুৰক্ষাৰ স্বাৰ্থতে মমতা বেনাৰ্জী চৰকাৰে নীতি বহিৰ্ভূতভাৱে OBC প্ৰমাণপত্ৰ দিয়াৰ অভিযোগত মুখৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দিদিৰ এই কাণ্ডক তুষ্টিকৰণৰ ৰাজনীতি আখ্যা দিছে প্ৰধানমন্ত্ৰী। উচ্চ ন্যায়ালয়ৰ ৰায়ৰ পাছত অধিক উৎসাহী হৈ পৰিছে BJP। কেৱল OBC প্ৰমাণপত্ৰই নহয়, মুছলমান লোকক চৰকাৰী ভূমি গতাই দিয়াৰ অভিযোগ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। চৰকাৰী ভূমি দখল কৰাৰ লগতে নীতি বহিৰ্ভূতভাৱে OBC প্ৰমাণপত্ৰৰ সুবিধা লোৱাৰ ব্লকেই CAAৰ বিৰোধিতা কৰা বুলি কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। आज ही कोलकाता हाईकोर्ट ने इस इंडी अलायंस को एक बहुत बड़ा तमाचा मारा है। कोर्ट ने 2010 के बाद से जारी सारे OBC सर्टिफिकेट कैंसिल कर दिया है। क्यों? ये इसलिए किया गया क्योंकि पश्चिम बंगाल की सरकार ने मुसलमानों का वोट बैंक के लिए अनाप शनाप मुसलमानों को OBC बनाने के सर्टिफिकेट दे दिए थे। ये वोट बैंक की राजनीति, ये तुष्टीकरण की राजनीति, ये तुष्टीकरण की सनक हर हर पार कर रही है। আনহাতে প্ৰধানমন্ত্ৰীক প্ৰত্যুত্তৰ বংগকন্যা মমতা বেনাৰ্জী। কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত নাৰাজ বংগকন্যা মমতা বেনাৰ্জী। মই কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ পালন নকৰোঁ বুলি মুকলি ঘোষণা। ন্যায়ালয়ে বাধা দিলে পশ্চিমবংগত বসবাস কৰা মুছলমান লোকক OBCৰ প্ৰমাণপত্ৰ দিমেই বুলি হুংকাৰ দিলে মমতা বেনাৰ্জীয়ে। মুছলমান লোকক OBCৰ প্ৰমাণপত্ৰ দিয়াক লৈ উত্তপ্ত হৈ উঠিছে পশ্চিমবংগৰ নিৰ্বাচনী ৰাজনীতি। প্ৰতিখন সভাত মূল নিৰ্বাচনী ইছ্যু হৈ পৰিছে মুছলমান লোকে OBC প্ৰমাণপত্ৰ পোৱাৰ বিষয়টো। আজকে কোর্টকে দিয়ে করিয়েছে, কোর্টের সবাই খারাপ নয়, আমি কোর্টকে সম্মান করি, কিন্তু যে ব্যক্তি এই রায় দিয়েছে যে OBC রিজার্ভেশন থেকে মুসলিমদের বাদ দিতে হবে, আমি তাদের রায় মানি না, আমি মানব না। OBC রিজার্ভেশন চলবে, এর জন্য উচ্চতর কোর্টে যেতে হলে যাব। শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয়। বাগিচা অঞ্চলৰ বিদ্যালয়খনত শিক্ষকৰ সলনি চকীদাৰজনে ছাত্ৰ ছাত্ৰীক কৰি আহিছে পাঠদান। যি সময়ত অসমৰ চাহ বাগিচা অঞ্চলসমূহৰ শৈক্ষিক উত্তৰণৰ বাবে চৰকাৰে বিদ্যালয় স্থাপন কৰিছে, সেই সময়ত মৰিয়নীৰ কাকজান চাহ বাগিচাত সম্পূৰ্ণ ওলোটা পৰিৱেশ। শিক্ষকৰ অভাৱৰ বাবে বিদ্যালয়খনৰ চকীদাৰে পাঠদান কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক। কাকজান চাহ বাগিচা আদৰ্শ মধ্য ইংৰাজী বিদ্যালয়ত মাত্ৰ এজনেই শিক্ষক আছে। প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ
বিদ্যালয় পঢ়াবৰ বাবে মাত্ৰ এজন শিক্ষকে আছে বিদ্যালয়খনত, যাৰ বাবে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনেও পঢ়াবলগীয়া হৈছে বিদ্যালয়খনত। পূৰ্বে বিদ্যালয়খনত পাঁচজন শিক্ষক আছিল যদিও শিক্ষকসকলে সময়ৰ লগে লগে অৱসৰ লোৱাৰ বাবে বিদ্যালয়খন এতিয়া এজন শিক্ষকেৰেই চলি আছে। শীঘ্ৰেই বিদ্যালয়খনত পৰ্যাপ্ত শিক্ষক নিযুক্তিৰ দাবী জনাইছে স্থানীয় ৰাইজে। মন্ত্ৰী ছাৰক মই অনুৰোধ জনাইছোঁ যে আমাৰ এটা ছাৰ থকাৰ কাৰণে আমাৰ ক্লাছ কৰিব দিগদাৰ হয়, আৰু যদি মুখ্যমন্ত্ৰী ছাৰে যদি দুটা আৰু ছাৰ দিয়ে এনে মই অনুৰোধ জনাইছোঁ। আৰু আমাৰ বিদ্যালয়ত লেট্ৰিন বাথৰুম নাই, আৰু কাপোৰ কানিও নিদিয়ে, ইউনিফৰ্ম নিদিয়ে, ভাত নিদিয়ে, এনে মই অনুৰোধ জনাইছোঁ যেনে ছাৰ দুটা দিয়ে আৰু স্কুলত বহুতো সুবিধা যদি প্ৰদান কৰে এনে মই বিশ্বাস ৰাখিছোঁ। ভালকৈ পঢ়িবলৈও মন যায় আৰু ভাল মানুহ এটা হ'বলৈ মন যায়। মোৰ নাম শ্ৰী কৃষ্ণা কালন্দী, মই আদৰ্শ মধ্য ইংৰাজী স্কুলত পঢ়োঁ। আমাৰ স্কুলত এজন ছাৰ আছে, এইটো কাৰণে আমাৰ পঢ়া অসুবিধা হয়। আৰু আমাৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ আমাৰ স্কুলত দুজন ছাৰ লাগে। এতিয়া জেঠ মাহ চলিছে, খেতিৰ বাবে খেতিয়কসকল পথাৰত নমাৰ সময়, শালি খেতিৰ কঠীয়া সিঁচাৰ এয়া ভৰপক সময়। পিছে বৰষুণৰ অভাৱত কঠীয়া সিঁচিব পৰা নাই কৃষকসকলে। গহপুৰৰ বাকৰি দলনিত এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে। হাল বাই মাটিডৰা চহাই থোৱাৰ পিছতো বৰষুণ অহালৈ অপেক্ষা কৰিবলগীয়া হৈছে চহা কৃষকসকলে, কিয়নো গহপুৰৰ বাকৰি দলনিত নাই জলসিঞ্চনৰ ব্যৱস্থা। সময়ত কঠীয়া সিঁচিব নোৱাৰিলে বান আহি কঠীয়া নষ্ট কৰিব বুলি চিন্তাত পৰিছে কৃষকসকল। সময় হল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।